হয় অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হল নখন গৈ ব্যৱসায়িক প্ৰতিষ্ঠান নিমিষতে জুইৰ লেলিহান শিখাই আৱৰি ধৰে সমগ্ৰ অঞ্চল বিস্ফোৰিত হয় তিনিটাকৈ গেছ চিলিণ্ডাৰ কথম্বে প্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ অগ্নিনিৰ্বাপক বাহিনীৰ তিনিখনকৈ গাড়ীয়ে নিৰ্বাপিত কৰে জুই অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ এতিয়াও জানিব পৰা হোৱা নাই পুনৰবাৰ জনাইছো এক বিধ্বংসী অগ্নিকাণ্ডৰ দৃশ্য এতিয়া জাগিৰোডত দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে জাগ হল নখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান নিমিষতে জুইৰ লেলিহান শিখাই আৱৰি ধৰে সমগ্ৰ অঞ্চল বিস্ফোৰিত হয় তিনিটাকৈ গেছ চিলিণ্ডাৰ কথম্বে প্ৰাণ ৰক্ষা পৰে এটি পৰিয়াল অগ্নিনিৰ্বাপক বাহিনীৰ ছখনকৈ গাড়ীয়ে নিৰ্বাপিত কৰে জুই অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ এতিয়াও জানিব পৰা হোৱা নাই